Hello guys, welcome back to my channel. আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা ৰেচিপি চিকেনৰ ৰেচিপি চিকেনটো মই বনাম আজি অলপ বেলেগ ধৰণে সাধাৰণতে অইলেৰে মানে তেলেৰে আমি চিকেনটো বনাওঁ কিন্তু আজি মই চিকেনটো বনাম বইল চিকেন আৰু বইল চিকেন মই যদি নকওঁ মানুহক খোৱাৰ টাইমত যে এইটো বইল চিকেন এটা গমেই নাপাব যে এইটো বইল চিকেন হয় মানে তেলেৰে বনোৱা টাইপে হয় খাবলৈ একো গমেই নাপায় তো মইনো কেনেকৈ বনালোঁ আপোনালোকক ভিডিঅ'টোত তাকে ৰেচিপিটো শ্বেয়াৰ কৰিম যিহেতু বনাব গৈ আছোঁ তো আপোনালোকক দেখাওঁ কেনেকৈ বনায় আৰু বহুত হেল্ডি হয় আপোনালোকেও বনাই খাব ট্ৰাই কৰিব পাৰে বিনা অইলত খোৱাটো এনেও ভাল হয় আমাৰ শৰীৰৰ কাৰণে তো চিকেনটো আমি তেনেকৈ তেল নোহোৱাকৈ বনাব পাৰোঁ তো কেনেকৈ বনালোঁ কি কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো তাকে শ্বেয়াৰ কৰিম ভিডিঅ'টো শেষলৈ চাব ফাৰ্ষ্ট এয়া কেৰাহীত গৰম পানী হ'বলৈ দিছোঁ আৰু লগত লৈছোঁ এয়া মান ধনিয়া পিঁয়াজ আৰু লগতে আদা নহৰু এইবোৰ গোটেইখিনি আৰু অলপ আমাৰ ধনিয়াটো এইটো ধনিয়া জলকীয়া বিলাহী এটা হ'লে হৈ গ'ল লগত অলপ পিঠাগুড়ি লাগিব পিঠাগুড়ি তো এতিয়া মই পানীটো গৰম হ'বলৈ দিছোঁ তাতে মান ধনিয়াখিনি দি দিছোঁ ভালকৈ বইল হ'বলৈ দিছোঁ ষ্টাৰ্টিঙতে মান ধনিয়াখিনি দি দিব লাগিব মানে বইল চিকেনত অলপ ধনিয়াটো বেছিকৈ দৰকাৰী হয় মান ধনিয়াও লাগে আৰু সিটো ধনিয়াও দৰকাৰ তো এতিয়া মই দিছোঁ পিঁয়াজখিনি দি অলপ টাইম বইল হ'বলৈ দিছোঁ অলপ লৰাই দিছোঁ তাৰপিছত ইয়াতে মই দিম এতিয়া বিলাহীখিনি তো অলপ সময় এনেদৰে বইল হ'বলৈ দিছোঁ বিলাহী পিঁয়াজ ধনিয়াখিনি তাৰপিছত এতিয়া মই আদা নহৰুৰ পেষ্ট অলপকৈ দি দিছোঁ আদা নহৰুৰ পেষ্টটো দিয়াৰ পিছত এইখিনিৰ গোন্ধটো ইমান বেছি ধুনীয়া ওলায় চুপ টাইপৰে হৈ যায় আৰু খাবলৈ মন যোৱা হয় এতিয়াই গোন্ধটো ধুনীয়া ওলাইছে তাৰপিছত মই ইয়াতে দি দিলোঁ চিকেনখিনি আৰু চিকেনত এনেকুৱা হয় তেল নিদিলেও তেলটো অলপ উঠিয়ে যায় বইলৰ চিকেনত আৰু এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ ভালদৰে লৰাই দিলোঁ আৰু এতিয়া বইল হ'বলৈ দিম এতিয়া ইয়াতে আলু অলপ দি দিছোঁ যিহেতু মোৰ বায়ে একচুৱেলি চিকেনৰ আলুটো খাই ভাল পায় আপোনালোকে আলু নিদিলেও কথা নাই একো যাৰ যি মন আৰু এতিয়া ঢাকনিৰে ঢাকি দিছোঁ অলপ বইল হোৱাৰ পিছত মই ইয়াতে দিম হালধি লগতে জিৰাৰ গুড়ি আৰু জলকীয়াৰ গুড়িও অলপ দি দিছোঁ কালাৰটোৰ কাৰণে আৰু ইয়াত দিছোঁ ধনিয়া পাউডাৰ অলপ আৰু লগতে এয়া অকণমান চিকেন মছলা দি দিছোঁ গোন্ধটো ভাল ওলাব তেতিয়া আৰু এয়া কেঁচা জলকীয়া কাটি লৈছিলোঁ দুটা আৰু এনেকৈ কেঁচা জলকীয়া দুটা দি দিছোঁ ভালদৰে বইল হ'বলৈ দিছোঁ আৰু এতিয়া মই ইয়াতে দিম পিঠাগুড়ি পিঠাগুড়ি পানীত মিহলাই লৈছোঁ ইয়াতে 2 চামুচমান পিঠাগুড়ি দি দিম যাতে কাৰীটো ধুনীয়া গোটা হয় আৰু খাবলৈও বহুত ভাল লাগে পিঠাগুড়িটো দিয়াৰ পিছত আৰু ভালদৰে বইল হ'বলৈ দি আমি আৰু ধনিয়াৰ পাত দি দিছোঁ এইটো চিকেনত ধনিয়াটো এনেকৈ দি শেষত নিদিয়ে মাজতে দি দিব লাগিব আৰু এতিয়া ভালকৈ বইল হ'বলৈ দি অলপ ব্লেক পেপাৰ দিছোঁ আৰু তাৰপিছত ইয়াত নেমুৰ ৰস অলপ দি দিছোঁ গোন্ধটো বহুত ধুনীয়া ওলাইছে নেমুৰ ৰস দিয়াৰ পিছত খাবলৈ আৰু বেছি টেষ্টি হয় আৰু এয়া আমাৰ বইল চিকেন হৈ গ'ল ৰেডি দেখিবলৈ পূৰা অইল দিয়া চিকেন টাইপে হয় আৰু খাবলৈ খুব টেষ্টি হয় ৰেচিপিটো কেনে পালে জনাবচোন আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ